Hello my dear photons. Hi photons. Full of energy আছে না? Okay, তো আজি আমি যেটো স্টার্ট কৰিব গৈছো এটো কি আছিল? নিউক্লিয়াৰ সেকেন্ড পার্ট। আমি এটা পার্ট কৰিলো। আজি সেকেন্ড পার্টটো কহিম। কালি যেখিনি পৰা আমি এৰিছিলো লাস্ট ক্লাছত আজি কন্টিনিউ কৰিম। তাৰ আগতে কি লাইক, শেয়ার এন্ড সাবস্ক্রাইব লাগিব, আমাক এনার্জি লাগিব কৈছিলৱে। তো বলা আমি স্টার্ট কৰো আমাৰ নিউক্লিয়াৰ সেকেন্ড পার্ট। সেকেন্ড পার্টত যোৱাৰ আগতে আমি ফার্স্ট পার্টত কি ডিসকাস কৰিছিলো সোৱা। First part of আমি last যেটো ডিসকাস কৰিছিলো যেটো আমি এতিয়া জোৰ পৰা কন্টিনিউ কৰিম এটো আছিল স্টেবিলিটি ওকে সো স্টেবিলিটি বেসিক্যালি কি আছিল আমি কেনেকৈ ডিফাইন কৰিছো বাইন্ডিং এনার্জি পার নিউক্লিয়ন এটা নিউক্লিয়নৰ কাৰণে কিমান স্টেবিলিটি আছে মই एग्जांपल এটা দিছিল নহয় দুটা ফ্যামিলিৰ ওকে সো স্টেবিলিটি যিমানে বাঢ়ি যায় স্টেবল ন তো ইয়াৰ পৰা ডিসইন্টিগ্ৰেশন নহয় মানে ডিকে বোৰ নহয় বাট স্টেবিলিটি যিমানে কমি যায় মানে কি হয় এটমস বোৰ আনস্টেবল হয় আৰু তাৰ পৰা ডিকে কিছুমান particle eject hoy okay so eborok ami decay boli koiso particle bor eject hoy the particle bor eject hote kenoka dhoroner decay poja kenoka dhoroner particle poja so ami decay pohim thik ase nuclear decay first decay je to first hol ki asle amar alpha decay so alpha নাম তো হলিছে না alpha particle মানে নিউক্লিয়াস এটাৰ পৰা কি হ'ব alpha particle তো alpha particle এটা ইজেক্ট হ'ব so decay alpha কোনটো কম হিলিয়াম particle লগ alpha বুলি কম তো সোৱা আমি এটা particle এটা ললো এটম a z তো আমাৰ এই atom x এটা atom তো ইয়াৰ এলিমেন্টৰ এটো a is the mass number z to আমাক কি ৰিপ্ৰেজেন্ট কৰে number of protons and A represents the number of proton plus neutron that is number of nucleons okay so ite yar pora jodi alpha particle eta eject hoy yar pora emit hoy tete ami ta ki boli kom alpha dike alpha mane amar helium particle eta olabo yar pora okay so helium or ami jano a z or value 2 hoy aru a value kiman hoy 4 so ite aswa a x2 jete eta helium particle yar pora eject korile so yar it change hoy pelai kiman hoy gol y hoy gol ঠিক আছে y দে y টৰ কি হ'ব সো মাস নাম্বার চেঞ্জ হ'ব ন কাৰণ লেফট হ্যান্ড সাইডৰ যেটো আমাৰ মাস নাম্বার রাইট হ্যান্ড সাইডত মাস নাম্বার সেম থাকিব লাগিব ওকে ল অফ কনজারভেশন অফ মাস ইজ কনজার্ভ তো নিউক্লিয়ার ডিকে হক জি হক তাতে মাস ইমানত মাস আমাৰ কি থাকিব কনজার্ভ থাকিব লাগিব ওকে বা আমি সোয়া দিয়া এনেকে ক'ব পাৰো সোয়া ইয়াত a আছে জানো ইয়াত কিমান হৈ গল 4 গল তো ইয়াত টোটাল নাম্বার অফ নিউক্লিয়ান্স কিমান আছিল 4 asile sorry a asile ta er pora saita yat gusi gol kiman thakibo yat total number of nucleons a minus 4 okay then amar atomic number yat number of protons kiman asile z the number of protons z asile tar pora duta proton yat eject hoise so number of proton kiman thaki jabo z minus 2 thik ase to eto hol amar generalized equation alpha decay er karone x asile a x z to eto jete tar pora alpha particle eta ulai gol kiman thakil a minus 4 mane mass number to 4 reduced is reducted by 4 and the atomic number is reducted by 2 কমি যায় ঠিক আছে তো ইয়াৰ এটা एग्जांपल লো আমি ইউরেনিয়াম তো নাম শুনিছে ইউরেনিয়াম 92 to 238 okay so ইউরেনিয়ামৰ পৰা যদি এটা আলফা পাৰ্টিকল ওলাই okay so alpha particle ওলাই এই যেটো আমি পাম ইউরেনিয়ামৰ পৰা ওলালে আমি কি পাম সাপোজ y পাৰ্টিকল এটা পাইছো আমি নাম নাজানো y পাইছো the y টোৰ কাৰণে mass number and atomic number আমি লাগে okay so mass number to কিমান হ'ব 238 আছিল না তাৰ পৰা চাৰিটা যদি ওলাই যায় 238 ৰ পৰা চাৰিটা ওলাই গলে কিমান থাকি যাব 238 minus 4 238 minus 4 কিমান হৈ যাব 234 and then 92 minus 2 কিমান হৈ যাব 90 okay so এইটো হৈ গল আমাৰ এটা আলফা পাৰ্টিকল ওলাই গৈছে okay so এতিয়া তোমাক যদি কৈছে চাৰিটা আলফা পাৰ্টিকল ওলাই যায় কিমান এটা নহয় চাৰিটা আলফা পাৰ্টিকল ইয়াৰ পৰা ইজেক্ট হৈছে এই যেটো ইউরেনিয়ামৰ পৰা কেটা আলফা পাৰ্টিকল ইজেক্ট হৈছে চাৰিটা তো চাৰিটা আলফা পাৰ্টিকল যদি ইজেক্ট হয় আমাৰ এই নাম্বাৰখিনি চেঞ্জ হ'ব সো eta particle যদি eta if one alpha particle is ejected from this uranium then the mass number is reducted by 4 if 4 alpha particle is ejected from this uranium then the mass number will be reduced by কিমান হ'ব 238 minus 4 into 4 কাৰণ এটাৰ কাৰণে মাস নাম্বাৰ কিমান ৰিডিউস হয় 4 সো সাইডৰ কাৰণে কিমান হ'ব 16 সো এটো কৰিলে 4 minus 16 কৰিলে এটো কিমান হৈ যাব
এইটো হৈ গ'ল 2 দেন 3 পৰা এইটো হৈ গ'ল 1 হৈ গ'ল 238 হৈ গ'ল ঠিক আছে সৰি 222 কিমান হৈ যাব এইটো 222 and when one alpha particle ejected from this molecule element the atomic number is reducted by 2 যেতিয়া চাৰিটা ওলাব তাৰ পৰা atomic number কিমান ৰিডিউস হ'ব 4 into 2 8 হ'ব এটো 92 আছে 92 পৰা 8 মাইনাস কৰিলে কিমান হ'ব 84 সো এটো হ'ল এটো আমাৰ কি পালো আলফা দিকে যদি আমাৰ এটো আমি কি বলি কও প্যারেন্ট নিউক্লিয়াই বলি কও এটো আমাক প্যারেন্ট নিউক্লিয়াই এটো আমি কও ডটার নিউক্লিয়াই প্যারেন্ট নিউক্লিয়াই আনস্টেবল আছিলে ই কৰিলে আলফা পার্টিকল তো ইয়াৰ পৰা ওলাই দিছে আলফা পার্টিকল এটা ইজেক্ট কৰিলে দেন ই এতিয়া স্টেবল হৈ গ'ল আলফা পার্টিকল তো ইজেক্ট কৰাৰ পিছত stable হৈ গ'ল but ইয়াৰ mass number 4 reduced হৈ গ'ল by 4 and atomic number is reduced by 2 এটো হ'ল সো এটো আমাৰ কি আছিল alpha decay generalized expression to এটো হা next beta decay okay so beta decay কি হয় সো the beta decay দুটা টাইপৰ আছে ঠিক আছে বিটা দিকে দুটা টাইপৰ এটা প্লাস বিটা দিকে এটা মাইনাস বিটা দিকে যে বিটা দিকে যদি আমি পঢ়িব যাও তাতে কিছুমান নতুন নতুন টার্ম আমি শুনিব পাও পজিট্রন এন্টি নিউট্রন ঠিক আছে এন্টি নিউট্রিনো নিউট্রিনো এন্টি ইলেক্ট্রন এনেকুৱা কিবা পার্টিকেল আমি শুনা পাও যিবোৰ আমি আগতে শুনা নাই সো হেবোৰ কি হয় আমি চাম বাৰু দিয়া ঠিক আছে তো বিটা দিকেৰ ফার্স্ট যেটো ওয়ান ফার্স্ট তো আমি কি লও বিটা মাইনাস দিকে এটা বিটা মাইনাস দিকে কি হ'ব যেটো আমাৰ নিউক্লি প্যারেন্ট নিউক্লি তো কৈছিল না জৰ পৰা যে আনস্টেবল যেটো আছে প্যারেন্ট নিউক্লিৰ পৰা এটা ইলেক্ট্ৰন ইজেক্ট হ'ব বিটাত আমাৰ ইলেক্ট্ৰন ইজেক্ট হয় মাইনাস বিটা ন ইলেক্ট্ৰন ইজেক্ট হ'ব এটা নিউক্লিয়াছৰ ভিতৰতো ইলেক্ট্ৰন নাই নিউক্লিয়াছৰ ভিতৰত ইলেক্ট্ৰন কেনেকৈ ওলাব ওকে তো সিম্পলি তুমি চাই দাও মই কৈছো x a z সো তাৰ পৰা কি আহিব এটা ইলেক্ট্ৰন ইজেক্ট হ'ব নাও এটা আমাৰ নিউক্লিয়াছৰ ভিতৰত কি আছে প্ৰটন এণ্ড নিউট্ৰন প্ৰটন নিউক্লিয়াছৰ ভিতৰত ইলেক্ট্ৰন নাথাকে তো ইলেক্ট্ৰনটো কেনেকৈ ৰিজেক্ট হ'ব সোৱা সো নিউক্লিয়াছত কি হ'ব যেটো আমাৰ নিউক্লিয়াছত নিউট্ৰন ঠিক আছে যদি এটো নিউট্ৰন আছে নিউট্ৰন থাকে ন নিউট্ৰনটো কি হ'ব ব্ৰেক হ'ব নিউট্ৰনটো ব্ৰেক হৈ পেলাই এটা প্ৰটন আৰু এটা ইলেক্ট্ৰন বনাব ঠিক আছে নিউক্লিয়াছ এটা নিউট্ৰন ব্ৰেক হৈ পেলাই এটা প্ৰটন আৰু এটা ইলেক্ট্ৰন ফৰ্ম কৰিব আৰু এই ইলেক্ট্ৰনটো বাহিৰলৈ ওলাই যাব ঠিক আছে এই ইলেক্ট্ৰনটো বাহিৰত ওলাই গ'ল আৰু প্ৰটনটো ভিতৰতে নিউক্লিয়াছৰ ভিতৰতে থাকি গ'ল মানে নিউক্লিয়াছটো এটো নিউক্লিয়াছৰ ভিতৰত এটা নিউট্ৰন আছে তো নিউট্ৰনটো ব্ৰেক হৈ পেলাই এটা প্ৰটন পাৰ্টিকল ফৰ্ম কৰিব আৰু এটা ইলেক্ট্ৰন পাৰ্টিকল ফৰ্ম কৰিব সো প্ৰটনটো কি হ'ল ইয়াৰ ভিতৰতে ৰৈ গ'ল নিউক্লিয়াছৰ ভিতৰত এই ইলেক্ট্ৰনটো ইয়াৰ পৰা ইজেক্ট হ'ল সো ইয়াক আমি কি বুলি কওঁ বিটা মাইনাস ডিকে ওকে তো সিম্পলি দিয়া চোৱা এ ইয়াত আমি y পাম y এলিমেন্ট দে y টোৰ এটম মাস নাম্বাৰ এণ্ড এটমিক নাম্বাৰ কিমান হ'ব ইয়াত এইটো আমাক কি ৰিপ্ৰেজেন্ট কৰিছে নাম্বাৰ অফ নিউক্লিয়নছ দ্যাট ইজ টোটাল নাম্বাৰ অফ প্ৰটনছ প্লাস টোটাল নাম্বাৰ অফ নিউট্ৰনছ ওকে তো সিম্পলি সোৱা ইনিশিয়ালি যদি সাপোজ তিনটা নিউট্ৰন আছিল ইনিশিয়ালি কেটা নিউট্ৰন আছিল তিনটা আৰু তিনটা প্ৰটন আছিল তিনটা নিউট্ৰন প্লাস তিনটা প্ৰটন সো টোটাল নিউক্লিয়ন কেটা আছে 6টা আছে টোটাল নিউক্লিয়ন কেটা আছে 6টা এতিয়া কি হ'ল ইয়াৰ পৰা এটা নিউট্ৰন ব্ৰেক হৈ পেলাই এটা প্ৰটন ফৰ্ম কৰিলে এটা ইলেক্ট্ৰন ফৰ্ম কৰিলে ওকে সো তিনটা নিউট্ৰনৰ পৰা যদি এটা নিউট্ৰন ব্ৰেক হৈ গ'ল নিউট্ৰন কেটা থাকিল ইয়াত ৰিমেইনিং নিউট্ৰন কেটা দুটা নিউট্ৰন দুটা হৈ গ'ল বাট প্ৰটন এটা ইয়াৰ পৰা ওলালে নহয় প্ৰটনৰ নম্বৰ কিমান হৈ গ'ল 3 + 1 তাৰ মানে কিমান হ'ল 4 সো আলটিমেটলি যদি দাও ইনিশিয়ালি কিমান আছিল তিনটা প্ৰটন তিনটা নিউট্ৰন 6 total mass number is 6 then যেতিয়া নিউট্ৰন এটা ব্ৰেক হৈ এটা প্ৰটন ফৰ্ম কৰিব নিউট্ৰনটো নাইকিয়া হ'ল কিন্তু তাৰ লগত এটা প্ৰটন ফৰ্ম হ'ল নহয় সো টোটাল নাম্বাৰ অফ নিউট্ৰন প্লাস প্ৰটন 2 + 4 6 হৈ গ'ল সো এই সিচুৱেচনটোত আমাৰ এটমিক নাম্বাৰৰ একো চেঞ্জ নহয় ওকে বাট দিস z টো আমাক কি ৰিপ্ৰেজেন্ট কৰিছে z ৰিপ্ৰেজেন্টস ডেটা টোটাল নাম্বাৰ অফ protons z টো কি ৰিপ্ৰেজেন্ট কৰিছে টোটাল নাম্বাৰ অফ proton ৰিপ্ৰেজেন্ট কৰিছে সো ইনিশিয়ালি proton কেটা আছিল তিনটা এতিয়া proton কেটা হৈ গ'ল চাৰিটা হৈ গ'ল so z is increased by 1 number of proton is increased by 1 and the mass number remains same okay so it hol amar generalized expression for beta minus decay ঠিক আছে তো beta minus decay কি হয় এটা আমাৰ unstable parent nucleus আছে parent nucleus পৰা কি হল এটা ইলেক্ট্ৰন ইজেক্ট হোৱাৰ পাছত ইয়াৰ যেটো আমি নতুন নিউক্লিয়াটো যেটো পাম
তাৰ কি হ'ব মাছ নাম্বাৰ সেম থাকিব বাট নাম্বাৰ অফ প্ৰটনছ বা এটমিক নাম্বাৰ যি কয় এটো কি হৈ যাব ইনক্ৰিজড বাই 1 এটা 1 ইনক্ৰিজ হৈ যাব ঠিক আছে আৰু ইয়াত কি হয় ওকে আৰু এটা বস্তু আছে এই নিউট্ৰন এটা ব্ৰেক হৈ কি হয় এটা proton আৰু এটা ইলেক্ট্ৰন ফৰ্ম কৰি দা প্লাস তাৰ লগতে অলপ এনাৰ্জি ওলাই energy in the form of photon তো energy কি হয় in the form of photon হিচাপে এনাৰ্জি ইয়াৰ পৰা লয় তো সেই এনাৰ্জিটো এটা নাম দিয়া হৈছে যাক আমি কি বুলি কওঁ ইয়াক আমি কওঁ এন্টি নিউট্ৰিনো ঠিক আছে এন্টি নিউট্ৰিনো এই এনাৰ্জি যেটো ওলাই তাক আমি এন্টি নিউট্ৰিনো বুলি কওঁ তো ইয়াক কিহেদি বুজায় নিউ বাৰ এনেকে সো ইয়াত আৰু অলপ আহি যাব ইলেক্ট্ৰনটোৰ লগত এটা এন্টি নিউট্ৰিনো ওলাই এটোক আমি এনেকে ৰিপ্ৰেজেন্ট কৰো এন্টি নিউট্ৰিনো একো নহয় জাস্ট এটো কি এটা ফটোন it just carries some amount of energy in the form of photon তো লাইট হিসাবে এটো ইজেক্ট হয় নাই কি হৈ যায় ওকে সো এটো ইমান একো কাম নাই ভাবি থাকিবলৈ একো নাই আমি এটোৰ বিষয়ে ইমান জানিব নালাগে আমাৰ নাই ইমানখিনি তো জাস্ট এটো মনত ৰাখিবা মাইনাস বিটা ডিকেট কি হয় প্যাৰেন্ট নিউক্লিয়াৰ পৰা প্যাৰেন্ট নিউক্লিয়টোৱে এটা ইলেক্ট্ৰন ইমিট কৰি পেলাই এটা নতুন নিউক্লি ফৰ্ম কৰে আৰু ইয়াত মাস নাম্বাৰ সেম থাকে এটমিক নাম্বাৰ বা নাম্বাৰ অফ প্ৰটন 1 ইনক্ৰিজ হৈ যায় নেক্সট बीटा माइनस डिके तो पहले इधर नेक्स्ट की है वो बीटा प्लस डिके सो बीटा प्लस डिके की है बीटा प्लस डिके सपोज हमारे तो पेरेंट न्यूक्लियर पड़ा এটা পার্টিকল ইমিট হয় পার্টিকলটো আমি কি বলি কও পজিট্রন বলি কও সো হোয়াট ইজ positron হল anti electron মানে ইলেক্ট্রনৰ anti particle okay so anti particle কোন বিলাক হয় if two particles have same mass but opposite charge তেতিয়া এই পার্টিকলটোক আমি কি বলি কও এন্টি পার্টিকলস বলি কয় তে ইলেক্ট্রন আৰু প্রোটন চার্জ অপোজিট আছে কিন্তু দুটাৰ মাস বেলেগ বেলেগ হয় ইলেক্ট্রনৰ মাস বেলেগ হয় প্রোটনৰ মাস বেলেগ হয় সো এই কাৰণে ইলেক্ট্রন প্রোটনক আমি এন্টি পার্টিকল বুলি কব নোৱাৰো বাট ইলেক্ট্রনৰ যেটো এন্টি পার্টিকল আমি পাও তাক আমি কি বুলি কও proton so positrons okay so positron have same amount of charge that an electron has but positron charge to ki positive থাকে and positron and electron have same amount of mass এটা পজিট্রন টু কোৰ পৰা ফৰ্ম হয় ইয়াত কি হৈছিল যে আমি বিটা মাইনাস ডিকেট নিউট্ৰন এটা ভাঙি কি হৈছিল প্ৰটন প্লাস ইলেক্ট্ৰন এতে ইয়াত এটা প্ৰটন ব্ৰেক হয় প্ৰটন এটা ব্ৰেক হয় কি ফৰ্ম কৰে প্ৰটন এটা ব্ৰেক হয় ফৰ্ম কৰে এটা নিউট্ৰন আৰু এটা পজিট্ৰন ঠিক আছে এটা নিউট্ৰন আৰু এটা পজিট্ৰন ফৰ্ম কৰে প্ৰটন ব্ৰেক হৈ পেলাই এটা নিউট্ৰন আৰু এটা পজিট্ৰন ফৰ্ম কৰে প্লাস ইয়াৰ লগতে এটা এনার্জি আগৰটো যেনেকৈ এটা এনার্জি ওলাইছিল এন্টি নিউট্ৰিনো ইয়াত কি ওলাব নিউট্ৰিনো ওলাব ইয়াত যেটো ওলাই হেতক আমি কি বুলি কম নিউট্ৰিনো ওকে এটো নিউ দি বুজাও এন্টি নিউট্ৰিনো নিউ বাৰ আছিল ইয়াত কি হ'ব নিউট্ৰিনো এটো কি এটা ফোটন এনার্জি এটোক আমি সিম্পলি এটা ফোটন বুলিও কব পাৰো ওকে বাট proton break হয় এটো যেটো ওলাইছে ইয়াক আমি নিউট্ৰিনো বুলি কৈছো ওকে সো proton এটা ব্ৰেক হয় এটা নিউট্ৰন ফৰ্ম হয় নিউট্ৰন আৰু এটা পজিট্ৰন তো সিম্পলি সোয়া আমি ইয়াত পালো y ইয়াত এটমিক নাম্বাৰ ইয়াত কি আছিল proton প্লাস নিউট্ৰন সো যেতিয়া ইয়াৰ পৰা এটা proton ব্ৰেক হ'ব এটা proton ব্ৰেক হোৱা মানে এটা নাম্বাৰ অফ proton 1 ডিক্ৰিজ হৈ গল বাট এটা নিউট্ৰন নতুন ফৰ্ম হ'ল তাৰ মানে নাম্বাৰ অফ নিউট্ৰন ইনক্ৰিজ হৈ গল proton এটা ডিক্ৰিজ হ'ল but neutron eta increase hol total kiman thakil p plus n thakil ta mane same mass number again remains same but here eta jehetu amar proton eta ki hol proton eta naikia hol noy initially keita proton asile z ta proton asile etia keita proton ei proton to break hoy gol neutron hoy barile but proton to ki hoy gol komi gol no so proton number 1 decrease hoy jay thik ase proton number 1 decrease hoy jay so etu hol beta plus decay generalized expression plus ya data নিউট্ৰিনো আহিব ওকে সো নিউট্ৰিনো এই পজিট্ৰন টু কোৰ পৰা ফৰ্ম হয় নিউক্লিয়াছৰ ভিতৰ যিবোৰ আমাৰ প্ৰটন আছে তাৰ এটা প্ৰটন ব্ৰেক হলে এটা নিউট্ৰন প্লাস এটা পজিট্ৰন ফৰ্ম হয় লগতে এটা এনাৰ্জি ওলাই ইন হেছাক আমি কি বুলি কওঁ নিউট্ৰিনো বুলি কওঁ ওকে সো এটো হল প্লাস বিটা ডিকে ওকে তো আলফা বিটা পঢ়িলো নেক্সট আহে আমাৰ গামা ডিকে তে গামা ডিকে তো কি হয় গামা ডিকেত একো নহয়
এটা সাপোজ আমার মলিকুল এটা আছে x a z সো ইয়াৰ পৰা সাপোজ আলফা ডিকে হল এটোক আমি কিমান ফর্ম হল y আলফা ডিকে হলে a - 4 হৈ যাব আৰু z - 2 প্লাস হিলিয়াম 24 সো আলফা ডিকে হলে যেটো আমি আলফা ডিকেৰ পাছত এটো কি পালো আমাৰ ডটাৰ নিউক্লি দে ডটাৰ নিউক্লিৰ যিবোৰ আমাৰ ইলেক্ট্ৰন আছে ডটাৰ নিউক্লি আমি পাইছিলো নহয় নিউক্লিয়াছটোৰ মাজত আছে এটমছত পাইছিলো নহয় তাৰ চাৰিফালে এনেকে ইলেক্ট্ৰনবোৰৰ ৰিভলিউশন হৈছে ওকে সো ডটাৰ নিউক্লিয়াছত যদিও ডটাৰ নিউক্লিয়াছত দা ডটাৰ যেটো আমি এটম পালো ইয়াত যিবোৰ ইলেক্ট্ৰনছ আছে ইলেক্ট্ৰনছবোৰ কি হয় কেতিয়াবা হায়াৰ এনাৰ্জি ষ্টেটত থাকে মানে এক্সাইটেড হৈ থাকে ইলেক্ট্ৰনবোৰ যদি এক্সাইটেড হৈ থাকে সাপোজ ইলেক্ট্ৰনটো থাকিব লাগিছিল গ্ৰাউণ্ডত বাট ইলেক্ট্ৰনটো ক'ত আছে হায়াৰ এনাৰ্জি ষ্টেটত আছে তো হায়াৰ এনাৰ্জি ষ্টেটৰ পৰা যেতিয়া ইলেক্ট্ৰনটো গ্ৰাউণ্ড ষ্টেটত আহিব তেতিয়া ইলেক্ট্ৰনটোৱে কি কৰিব এটা এনাৰ্জি ইমিট কৰিব এজ এ ফটোন এখিনি আমি পঢ়িছিলো এটমছত এখিনি পঢ়িছিলো ওকে সো এতিয়া কি কৰিব ইয়াত এই যেটো আমাৰ মলিকিউলটো ডটাৰ নিউক্লিয়াছটো পাইছো ডটাৰ নিউক্লিয়াছত যিবোৰ আমাৰ ইলেক্ট্ৰনবোৰ আছে মানে এটমটোত সো ইলেক্ট্ৰনবোৰ হায়াৰ এনাৰ্জি ষ্টেটত থাকিব পাৰে সো হায়াৰ এনাৰ্জি ষ্টেটৰ পৰা যেতিয়া লোৱাৰ এনাৰ্জি ষ্টেটত আহিব তেতিয়া ইহঁতে কি কৰিব এনাৰ্জিটো কমিছে ইলেক্ট্ৰনটো হায়াৰ এনাৰ্জি ষ্টেটৰ পৰা লোৱাৰ এনাৰ্জি ষ্টেটৰ আহিছে ইলেক্ট্ৰনটো তাৰ পৰা ইজেক্ট হোৱা নাই বা প্ৰটনো ইজেক্ট হোৱা নাই একো ইজেক্ট নহয় তাৰ পৰা অনলি কি কিছুমান লাইট ফটোন ওলাব সো ইয়াৰ মাস নাম্বাৰ সেম থাকিব বাট ইয়াত কিছুমান আমাৰ ৰেডিয়েশন ওলাব যাক আমি কি বুলি কৈছো গামা ৰেডিয়েশন ওকে গামা ৰেডিয়েশন ওলাব কেনে এটো কোৱা হয় গামা ডিকে বুলি কোৱা হয় গামা ডিকেটোত একো পাৰ্টিকল তাৰ পৰা ইজেক্ট নহয় গামা ডিকেত কি হয় সাম ৰেডিয়েশন ইজেক্ট হয় ৰেডিয়েশনবোৰ কিহৰ কাৰণে ইজেক্ট হয় when a parent nuclei become a daughter nuclei by ejecting some alpha beta or some alpha particle or beta particle then sometimes the daughter nuclei the electrons in the daughter nuclei may be in the higher energy state so when the electrons comes from the higher energy state to the lower energy state they emit some amount of radiation which we call gamma radiation okay gamma particle so in case of gamma decay there is no change of the mass number as well as atomic number only we have some amount of radiation emitted by the nuclei okay so simply we can write the gamma decay as AXZ plus gamma so simply at mass number atomic number eko change hoy just এটা ৰেডিয়েশন ওলাই ঠিক আছে তো আমি আলফা বিটা গামা ডিকে পঢ়িছো ওকে বুজি পাইছা ভালকে সো বুজি পাইছা ইন্টারেস্টিং লাগিছে লাইক কৰি দিয়া শেয়াৰ কৰি দিয়া সাবস্ক্ৰাইব কৰি দিয়া তাৰ পিছত আমি ইয়াৰ নেক্সট কিনি আছে নেক্সট আমি কি পঢ়িম ডিকে ল মানে ডিকে বোৰ যে হৈছে ডিকে বোৰ কেনেকৈ হ'ব ৰখাই এতিয়া আমি পঢ়িম ৰেডিও এক্টিভ ডিকেটোত কি হয় চোৱা সপোজ ইনিশিয়ালি আমাৰ এটা sample আছে ঠিক আছে তো sample তো total number of nucleon is n naught at the starting of time suppose when time is equal to 0 total number of nucleon in the sample is n naught then after time t ইয়াৰ পৰা কি হৈ আছে ডিকে হৈ আছে ইয়াৰ পৰা আলফা বিটা গামা সব ওলাই আছে সো লাই থাকিলে কি হল ইয়াৰ যেটো আমাৰ number of nucleons to কি reduce হ'ব suppose after time t the total number of nucleons left in the sample is n okay so eto kesto initially n not asile after some time kiman hobo n hobo ei situation to jeto n ase n to amar ki hoyese less than n not okay ei yat jodi amar decay rate of decay ki mean hai mane ami jodi eto likho dn by dt okay so dn represents the change in the number of nucleons and dt represents the change in time so basically this dn by dt will represents the rate of change of number of nucleons decay rate okay it is what zero change in number of nucleons final amar komise initially besi aise to yat ki hobo minus ahibo so according to this radioactive decay law the rate of disintegration komi ase no to eto ami disintegration bole koiso rate of disintegration is directly proportional to the number of nucleons left in the sample initially যেটো আছিল হেতু নহয় number of nucleons left in the sample ইয়াত কিমান আছে হেতুৰ ইয়াৰ পিছত যেটো ডিসইন্টিগ্রেশন হ'ব ইয়াৰ পিছত যেটো ডিসইন্টিগ্রেশন হ'ব মানে হেতু কেনেকুৱাকে হ'ব হেতু আমি লৈছো সো
number of disintegration at time t will be proportional to the number of nucleons left in the sample. So here minus dn by dt korilu proportional to uthai equal dile ki ahe constant eta hai yat jeto constant use kora hoy yak ami ki boli ko lambda. So lambda to basically ki koa hoy decay constant or disintegration constant. Lambda to ki boli koa hoy decay or disintegration constant. Okay, so etu hol amar decay law, etu ami use kori aru ahibo. Okay, so এতিয়া ইয়াৰ পৰা ইয়াক যদি আমি ইন্টিগ্ৰেশন ডিফাৰেন্সিয়েশন কৰিম অলপ এৰেঞ্জ কৰি ইয়াৰ পৰা আমি এটা ফৰ্মুলা এটা পাম. সো ফৰ্মুলাটো কেনেকুৱা হৈ যাবা এইটো সাইডত লিখি থৈছো. Basically আমি এটো পাইছো minus dn by dt is equal to lambda into n. Okay, where lambda is the decay constant or disintegration constant. So এই আমি অলপ arrange কৰো left right dn by n, n to আমি এটো সাইডে লৈ আহো minus is equal to minus to এটো সাইডে minus lambda into dt. Okay, next ইয়াক যদি আমি দিয়া integration both side as the integration law integration. So here the variable is dn and right hand side a variable to ki ase amar t ase. T er value to so starting of time ki man asile 0 aru tar pisot goi amar time ki man hol t hobo. So integration time or karone limit to hobo 0 to t and dn number of nucleons initially ki man asile n naught and after time t ki man hobo n hobo. So eto ki man n naught into n naught to n. So a dn by n jodi ami integrate kori ar value ki man hai ln n boli ahe ln natural log base e. Okay, n naught into n then dt jodi ami integrate korim ki man hobo t ahibo minus lambda t 0 to t. Okay, then yat jodi ami limiter value khini put kori do moi step kora nai ha man khini amar derivation iman na lage. So then n by n naught ahi jabo is equal to minus lambda t. So eto amar eta equation ei equation to ami problem amar kisman numerical problem ot eto use koribo laga hobo pare. Eto eta problem eto eta formula ami eto eta formula use koribo paro. Next yak eto side ln ase na ln to jodi ami yar pora left side er pora uthai diu ki hoi jabo enoga hobo saba janai sage n by n naught is equal to e to the power minus lambda t. So et logot jodi e to the power ami eta minus multiply kori diu to eto hoi jabo ln to yar pora uthai dile a ln to eto side uthai dile jeto amar right side jot ln nai tat ki manai je e to the power ahi jay. So e to the power minus lambda t. This implies n is equal to n naught e to the power minus lambda t. So eto aru eta amar equation palo ekita equation note kori loba. So last or eto amar besi important to n is the number of nucleons left after time t, n naught is the number of initial number of nucleons, e to the power minus lambda is the disintegration constant and t is the time. Okay, eto hoy. So eto hol decay law. The decay law pora decay law pasot decay law to ami eto kolu decay law pasot amar tat aru eta term hai decay law hol tetia tar pasot half life time. Thik ase to half life time to ki hoy tar agote swa aru eta bostu ei je e to the power minus lambda t. Okay, so e to the power uporot jikono ji bostu thake suppose e to the power x into velocity ase. So x into velocity ase x to amar unknown quantity eta aru v hol velocity. So ei situation ot e to the power ot g term thake x p a thakok or minus lambda t g thakok ei term to ki hoy dimensionless quantity hoy. Thik ase, so lambda t will be should be a dimensionless quantity. Lambda t e to the power or uporot e uporot jodi kiba quantity ase physical quantity then yet total jeto quantity to dimensionless hobo lagibo. Okay, so lambda jodi ami unit sao eto side dimensionless 1 boli lolo tir karone unit ki hoy second hoy ba eto swa tir karone unit second hoy eto dimensionless hobole karone ki hobo lagibo lambda unit kiman hobo lagibo 1 by second hobo lagibo 1 by second into second hole he cancel koi pela dimensionless hobo. So the unit SI unit of this integration constant is second inverse. Okay, so lambda jeto unit to ki hoy second inverse hoy. tar pisot swa yeah a equation to n is equal to n naught
e to the power minus lambda t. কিমান টাইমটো কিমান হলে এই যেটো নাম্বার অফ নিউক্লিয়ন্স লেফট ইন দা স্যাম্পল 0 হ'ব মানে আমাৰ ডি ৰিয়েক্ট যেটো নিউক্লিয়াৰ ডিসইন্টিগ্ৰেশন হৈছে ডিসইন্টিগ্ৰেশনটো 6 হৈ যাব টোটাল n নাম্বার অফ আছিল লাষ্টত গৈ পেলাই আমাৰ কিমান হ'ব লাগে 0 হ'ব লাগে কিমান টাইমত 0 হ'ব তো ইয়াত এই কোৱেশ্চনটোত যদি আমি 0 পুট কৰি দিও after how much time this integration process will end ketia end hobo ami sao so at the end if this integration process end then the total number of nucleons left in the sample kiman hoy jabo 0 hobo lagibo okay so at n or value ami 0 put korilu n not either name suppose lambda t n no to side ahile kiman hobo 0 hobo e to the power minus lambda t eta e to the power something ketia 0 hoy e to the power area r uporot power kiman hole 0 hoy jana tomalake infinity e to the power infinity value kiman hoy 0 hoy so ei duta equation jodi ami compare koru ami ki kom korim je er value to ki hobo lagibo infinity hobo the value of minus lambda t should be infinity at that time when this minus lambda t value to kiman hobo infinity hobo tetia hei time to te ki hobo amar disintegration process to end hoy jabo so ami ki hobo paru eto integration minus lambda t value ki hobo lagibo infinity hobo lagibo so lambda value sorry t value lambda to constant hoy to t value kiman hobo infinite okay tar mane infinite time oleke ei disintegration process to continue hoy thakibo ses no hoy ketia thik ase disintegration process to ketia ses no hoy amar continue hoy thakibo so yat jodi ami ei number of nucleons aru t major jodi ami graph plot koru time aru number of nucleons or major jodi ami graph plot koru graph to enoko hobo initially maximum asile tarpor lahe lahe komi eta time ot enoko hoy jabo but এই যেটো লাইনটো আছে এই লাইনটোৱে 0 লাইনক টাচ নকৰে কিন্তু সো এনেকুৱাকে প্যাৰালেলি গৈ থাকিব আমি পাইছিলো নহয় ইনফাইনাইট টাইমতে শেষ হ'ব ইনফাইনাইট টাইমত নাম্বাৰ অফ নিউক্লিয়ন্স কিমান হ'ব 0 হ'ব সো ইনিশিয়ালি ম্যাক্সিমাম আছিল তাৰ পাছত এনেকৈ কন্টিনিউয়াসলি কমি গৈ আছে সো ইয়াত n ভাৰ্সেস t যদি আমি গ্ৰাফ প্লট কৰো এনেকুৱা আহিব ওকে তাৰ পাছত আমি এখিনি পঢ়িলো ইয়াৰ পাছত কি আছিল হাফ লাইফ টাইম ডিসইন্টিগ্ৰেশন প্ৰসেসৰ পৰা আহিব ইয়াত হাফ লাইফ টাইম আমি মানে আমাৰ যিবিলাক নাম্বাৰ অফ মলিকিউলছ এটো n নট আছিল নহয় তো n নটৰ পৰা n নট বাই 2 মানে হাফ হবলৈ কিমান টাইম লাগিব হাফ লাইফ টাইম let initially number of molecules in the sample is n naught then after time th the number of nucleons left in the sample is n naught by 2 কিমান হল হাফ হৈ গল তো তাৰ কাৰণে যেটো টাইম লাগিব th টো আমি কি বুলি কম হাফ লাইফ টাইম সো আমি যেটো আমাৰ ইকুৱেচন পাইছিলো n n naught e to the power minus lambda t ইয়াৰ ভ্যালু খিনি পুট কৰি দিও n ৰ ভ্যালু কিমান হ'ব n naught by 2 is equal to n naught e to the power minus lambda th okay so n naught cancel গৈ তো কিমান হল হাফ e to the power minus lambda th ইয়াক আমি এনেকৈ লিখি দিব পাৰো 1 by e to the power lambda th তেতিয়া minus to plus হৈ গল এতিয়া যদি আমি ইয়াক কম্পেয়াৰ কৰো কি হ'ব e to the power lambda t half is equal to কিমান আহিল 2 আহি গল ওকে এতিয়া both side যদি আমি log ললে কি হ'ব বা ln ওকে ln base e natural base nature log লব লাগিব ঠিক আছে সো ইয়াত যদি আমি ln লও আৰু এফালে থাকিম e to the power lambda th আৰু এটো হল ln 2 সো ইয়াত ln আৰু e ক্যান্সেল হৈ কিমান থাকিব lambda th is to ln 2 ভ্যালু তো আছে ln 2 ভ্যালু আমি কেনে কলাম 2.303 into log 2 okay so lambda th log 2 ভ্যালু জানা 0.303 হয় সো ইয়াত log 2 ভ্যালু আৰু এইটা মাল্টিপ্লাই কৰি দিলে কিমান হয় 0.693 this implies t half is equal to 0.693 by lambda eto kami ko half lifetime to half lifetime ar kana jeto amar formula eto half lifetime is equal to 0.693 divided by lambda yar mod ami yar upora jeto formula upor ami problem korim kisman problem bur korile keneke ami use koribo paru tate dekha paba okay so half lifetime amar ahi gol edia tar pasot eto eta important formula de eto likhi daba so আমি যদি আকত এই যে গ্রাফ এটা প্লট কৰিছিলো
So graph to suppose initially amata total number of molecule number of nucleons kiman asle 10,000. Total number of nucleons initially kiman 10,000. Then after half lifetime, first to half lifetime ahibo suppose ekhine value to kiman hoy gol 5,000 hoy gol th1 boli gol first half lifetime. Then ago yar pore jodi start koro etu ago reduce hoy pelai kiman hobo after second half life yar value to kiman hol 25,000. After third half life কিমান হ'ব ফেলো তো 1250 তে তেনেৱাকে আমি এটা যেতিয়া এই গোটেই প্ৰসেসটো নাম্বার অফ হাফ লাইফ টাইম পাব পাৰো নাম্বার অফ হাফ লাইফ টাইম দুটা হ'ব পাৰে তিনটা হ'ব পাৰে চাৰিটা হ'ব পাৰে তো তাৰ কাৰণে এটা জেনাৰেলাইজড ফৰ্মুলা আছে ফৰ্মুলাটো এনেকুৱা বা এনেকে হেৰি নাম্বার অফ nucleons left in the sample after nth half lifetime. Nth half life মানে suppose দুটা half lifetime or পাছত কিমান molecule আছে কিমান number of nucleons ৰৈ গৈছে তিনটাৰ পাছত কিমান ৰৈ গৈছে চাৰিটাৰ পাছত কিমান ৰৈছে তাৰ কাৰণে ফৰ্মুলাটো এটো হয় n is equal to n naught to the power n naught divided by 2 to the power n eto formula. Okay, so eto formula আমি ইউজ কৰিব number of nucleons left after nth half lifetime. Okay, so এই ফৰ্মুলাটো মই যে ইয়াত এক্সাম্পল দিছো ইয়াত তোমালোক ইউজ কৰি চাব পাৰা সাপোজ আমাৰ সেকেন্ড হাফ লাইফটাইম মানে এটো second after second half lifetime আমি এই গ্ৰাফটোৰ পৰা কি ক'ব পাৰিম যে 2500 আমাৰ নিউক্লিয়ন্স থাকিব এটো আমি ইয়াত এটো ফৰ্মুলা এপ্লাই কৰি উলাব পাৰো so initially n naught or value amar asile 10,000 second half lifetime mane n or value kiman hobo 2 to the power n 2 to the power 1 mane kiman hoy gol 4 to the power 2 hobo n or value 2 hobo after ami etu yat jodi ulao second half lifetime or kare to etu answer to kiman hob 2500 nucleons left in the sample. If initially there are 1000 molecules 1000 nucleons in the sample, then after second half lifetime there are 25,000 number of nucleons left in the sample. Okay, so half lifetime or etu formula important hoy bahut use ase etu formula use kori problem bor koribo lagibo important hoy likhi lola half lifetime gol. Okay, etia ami jetu rate paisilu thik ase tar logote yat aro eta ahe ha aro eta tam hai etu likhi loa average life bole eta term hai so etu is equal to kiman hai 1 by lambda ঠিক আছে ফর্মুলা তো ডাইরেক্ট লিখিলো এভারেজ টাইম ইজ ইকুয়াল টু 1 বাই ডিসইন্টিগ্রেশন কনস্ট্যান্ট এখিনি আহি গল দে এভারেজ টাইমৰ পাছত এভারেজ লাইফ টাইম আহিলে এতিয়া আমাৰ ইউনিট এতিয়া আমি এই যে পাইছিলো তাৰ আগতে আহি গল অ্যাক্টিভিটি মই অ্যাক্টিভিটিৰ কথা কইলো मैं इक्वेशन এটা পাইছিল নগাকে dn by dt is equal to lambda into t dn by dt is equal to lambda t so here যেটো is dn by dt আছে dn by dt to আমি কি বলি কও activity that is number of rate of disintegration or rate মানে 1 সেকেন্ডত কিমানটা পার্টিকেল তাৰ পৰা ওলাই আছে কিমানটা নিউক্লিয়ন ওলাই আছে নিউক্লিয়ন ভাঙি আছে ওকে সো rate of this is যেটো আমি পাইছো এটোক আমি কি বলি কও activity বলি কও তাৰ মানে এই যেটো dn by dt আছে ইয়াক আমি activity বলি কব পাৰো ওকে সো এটো যদি activity হয় এই দুটা ইকুয়েশন কম্পেয়ার কৰিলে activity কিমান হ'ব lambda t activity কিমান হ'ব lambda t হৈ যাব ওকে তাৰ পিছত আমি আৰু এটা ইকুয়েশন পাইছিলো n is equal to n naught e to the power minus lambda t এই ইকুয়েশন এটা সো এটো হল আমাৰ activity এটা ফর্মুলা এটো ইউজ কৰিব পাৰো activity কাৰণে আমি এটো ফর্মুলা ইউজ কৰিব পাৰো নেক্সট at t is equal to 0 যেতিয়া টাইম 0 হ'ব টাইম 0 হলে activity আমাৰ কিমান হ'ব 0 হ'ব ওকে সো ওকে সৰি এটো dn by dt এটো t নহয় দে dn by dt তো n আছিল dn by dt is equal to at t is equal to 0 n or value কিমান হ'ব n naught initially আমাৰ number of nucleons কিমান আছিল n naught আছিল so at t is equal to 0 n or value n naught so
টাইম যেতিয়া 0 হ'ব তেতিয়া আমি যেটো এক্টিভিটি পাম এক্টিভিটিটো কি ক'ব পাৰিম ইনিশিয়াল এক্টিভিটি এটো ইনিশিয়াল নাম্বার অফ নিউক্লিয়ন্স এটো ইনিশিয়াল এক্টিভিটি দ্যাট ইজ a naught is equal to n naught into lambda then at time t ya এই ইকুয়েশনটো আমি কি লিখিব পাৰিম at time t activity is equal to lambda into number of nucleons left in the sample so ইয়াৰ পৰা n naught or value আৰু n or value ওলাই পেলাই যদি আমি এই ইকুয়েশনটো পুট কৰো এই দুটাৰ পৰা and value of n is equal to কিমান হ'ব a by lambda and n naught is equal to a naught by lambda e to the power minus lambda so here lambda cancel goi pele a is equal to a naught minus e to the power lambda t where a naught is the initial activity so our activity eto eta equation aru eta eto formula where a naught represents the initial activity okay ekhini hol it is eto our rate of change eto ami ei value to paiso dn by dt thik ase yar unit to ki hoy yar unit to duta unit ami use koro eta holo becquerel use koro becquerel aru eta use koro hol curie ঠিক আছে সো becquerel to bq দি রিপ্রেজেন্ট করা হয় 1 becquerel মানে 1 becquerel is equal to 1 disintegration per second 1 becquerel is equal to 1 disintegration per second মানে 1 সেকেন্ডত যদি এটাকে নিউক্লিয়াস ধর disintegration হয়েছে তেতিয়া তো আমি কি বলি কম 1 becquerel ওকে সো 1 becquerel is equal to 1 disintegration আৰু এটা মই কৈছিল ম্যাডাম কিউরি নাম শুনিছা নহয় ম্যাডাম কিউরি গোটে ফ্যামিলিটোৱে নোবেল প্ৰাইজ পাইছে ওকে 1 কিউরি আৰু becquerelৰ মাজত এটা ৰিলেশন আছে 1 কিউরি আৰু becquerelৰ মাজত ৰিলেশনটো হল 1 কিউরি is equal to 3.7 into 10 to the power 10 becquerel or 3.7 into 10 to the power 10 disintegration per second relation kini monot rakhiba okay 1 curie is equal to tumi edo becquerel boli kobo para or disintegration per second to kobo para so ekhini leke amar nucleus ot jekhini important topic ase jor para questions bur ahi ase gotei bur discuss kora hol agot ami eta partot korilo aji gotei part to jiman kin discuss hol edia next ami ki korim thik ase ta ami ki korilo এই নিউক্লিয়াৰ লগত ৰিলেটেড যিবিলাক থিওৰি আছিল ফাৰ্স্ট গ্ৰুপ ফাৰ্স্ট এটা পাৰ্টত পঢ়িলো আজি পঢ়িলো কমপ্লিট হল এতিয়া মই পঢ়া নাই না তোমালোকেহে পঢ়িছা মই পঢ়াইছো হে তোমালোকে পঢ়িছা সো এতিয়া তোমালোকৰ কি কাম যে ইয়াৰ লগত ৰিলেটেড কোৱেশ্চনছ বোৰ প্ৰেক্টিস কৰা ঠিক আছে ভয় নাখাবা প্ৰেক্টিস তোমালোকে অকলে নকৰা মই কৰাম তোমালোকে কৰিবা ঠিক আছে কিন্তু এতিয়া নকৰো আমি ইয়াৰ নেক্সট যেটো ক্লাস ইয়াৰ মানে নিউক্লিয়াৰ আৰু এটা পাৰ্ট আমি লৈ আহিম সেই পাৰ্টত আমি কি কৰিম ইয়াৰ লগত ৰিলেটেড প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনছ বোৰ আমি ডিসকাস কৰিম নিট জেডব্লিউ দেখা কোৱেশ্চনছ বোৰ ঠিক আছে আজি ক্লাসটো ইমানতে সামৰিম তাৰ আগতে আমাৰ ৰিকুৱেষ্ট কি লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব ঠিক আছে তো লাইক কৰি যা নিশ্চয় ভাল লাগিছে তোমালোকৰ নিউক্লি ক্লাসটো ভাই ইমান ইন্টাৰেষ্টিং এটা টপিক হয় নিউক্লি এটমৰ ভিতৰত ইমান কোন বস্তু এটা ইমানখিনি বস্তু লগাই আছে ঠিক আছে আমি ইমান ইন্টাৰেষ্টিংলি এখিনি পঢ়িলে ইমান বস্তু আহিছে তাৰ লগত ৰিলেটেড ইন্টাৰেষ্টিংলি ইয়াৰ লগত ৰিলেটেড কোৱেশ্চনছ বোৰ আমি কৰি যাম সো ষ্টে টিউনড এণ্ড বাই থ্যাংক ইউ